বিমল চোখে কি কৰো ভাবিব পৰা নাই। অনবৰতে খালি পইচা লাগে কৈ থাকে। মোৰ কি সন্দেহ হৈছে জানা, তোমাৰ মাহিমা আৰু কস্তুৰিয়ে মিলি মোৰ কিবা অপকাৰ কৰিছে। মায়ে তোমাৰ অপকাৰ কৰিব? আৰু নুপুৰ যে তোমাৰ ল'ৰা বুলি কৈ আছা। নুপুৰৰ ওপৰত তোমাৰ একো অধিকাৰ নাই। ৰাগ অনুৰাগ উপভোগ কৰা আজি নিশা 9 বজাত।